সদায় নিচিনাকৈ আজিও মোৰ গুড মৰ্ণিঙে হ'ল, কিন্তু আজি সকলোৰে গুড মৰ্ণিং নহ'ব পাৰে। কাৰণ আজি বহুতৰ সপোন পূৰা হ'ব গৈ আছে আৰু কিছুমানৰ সপোন ভাঙিবও পাৰে। কাৰ কি হয় বাৰু নাজানো, কিন্তু মোৰ যে সপোন নাই মই সেইটো আপোনালোকক জনাই দিলোঁ। আপোনালোকৰ মাজত নতুন আৰু ফ্ৰেছ ভিডিঅ'লৈ স্বাগতম জনালোঁ। আৰু ফ্ৰেণ্ডছ, আজি হৈছে 24 এপ্ৰিল আৰু আজি হৈছে অসম আৰক্ষীৰ SI এক্সাম। তো বহুতে বহুত দিনৰ পৰা ভাবি আছিলে SI এক্সাম দিম আৰু বহুতৰ আজি সপোন পূৰা হ'ব আৰু কিছুমানে নহ'ব, আৰু বহুতে কষ্ট কৰিছে আজি দিনটোৰ কাৰণে। বিশেষকৈ মই কৰা নাই, আৰু যদি মই কৰিলোঁ হয় আপোনালোকক নিশ্চয় জনালোঁ হয়। কিন্তু মই এইকাৰণে গৈ আছোঁ, অলপ এক্সপিৰিয়েঞ্চ হ'ব কেনেকুৱা, কি কুৱেশ্যন আহে কি আহে আৰু আপোনালোকক মই জনাব পাৰিম। তো ময়ো গৈ আছোঁ এক্সাম দিবৰ কাৰণে, একেবাৰে নাৰ্ভাছ নহয় কাৰণ মই একেবাৰে প্ৰিপেৰেশ্যন কৰা নাই। তো একো নাজানোৱে যিহেতু কিয় ভয় কৰিম। তো এতিয়া বাছ ৰখি আছে, তো বাছলৈকে যাবলৈ। এক্সামৰ দিনা ইমান বৰষুণ, কাৰ কিমান যে কষ্ট হৈছে আহিবৰ কাৰণে, মানে কি ক'ব আৰু। চাওক না, দুখন বাছ, এতিয়া মই কনফিউজ কোনখনত যাম। দুখনে মানে গুৱাহাটীলৈকে যাব। তো মই ফাৰ্ষ্ট যোনখন যায় সেইখনতে যাম। হাই হাই, পাছ কৰো আহোন, মই বাৰু নকৰো সেইটো বেলেগ কথা। এইফালে বহানে না শুনো। আৰু সপোনৰ যাত্ৰা আৰম্ভণি। আহি পেলাই আৰু এক্সাম হ'ব তাত, কিন্তু বস্তু থৈ যাম ইয়াতে, এইকাৰণে মানে ভিডিঅ'টো এইখিনিৰ পৰা পোষ্ট। এক্সাম দি একেবাৰে অৱস্থা নাই, মানে ঘামাই চামাই উৎপাত। এক্সাম দি আহিলোঁ, কিন্তু বহুত বেছি গৰম আৰু একেবাৰে মোবাইল ইউজ কৰিব পৰা নাছিলোঁ কাৰণ গৰমো, আৰু তাতে মোবাইল দিব নিদিয়ে। এতিয়া মই ৰখি আছোঁ বাছখন, বাছখন আহিলে ঘৰলৈকে যায় একেবাৰে ভালদৰে কথা পাতি আছোঁ। আপোনালোকে যদি জানিব বিচাৰে কেনেকুৱা টাইপৰ কুৱেশ্যন আহিছিলে, তেতিয়াহ'লে কমেণ্ট কৰি জনাব, মই আপোনালোকক নিশ্চয় দিবলৈ ট্ৰাই কৰিম যিমানখিনি পাৰোঁ বা কালেকশ্যন কৰি। এক্সাম দি আহি ফ্ৰেছ ফ্ৰেছ হৈ একেবাৰে ঘূৰি পাকি আকৌ ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ। মানে যিহেতু এক্সাম দিব গৈছিলোঁ তাত মোবাইল চোবাইল এলাও নাই, যিহেতু একোৱে খৰি চৰি এলাও নাই, তো ভিডিঅ' চিডিঅ' কৰিব নোৱাৰিলোঁ। আৰু যেতিয়া এক্সাম দি আহোঁ তাৰপিছতে ভাগৰ যুগৰে মানে ভিডিঅ' কৰিব মনে নাযায়, তো ভিডিঅ'টো সেইকাৰণে এণ্ড কৰা নাই। তো ভিডিঅ'টো আহি আহি ঘৰ পোৱাৰ পিছত মই এতিয়া এনেই আছোঁ আৰু। এক্সাম কি হৈছে মানে মইতো জানেই, মই পঢ়া নাছিলোঁ, তো মোৰ এক্সাম ভাল হোৱা নাই, মোৰ ভাল হোৱা নাই, এনে বহুতৰ ভাল হৈছে বুলি শুনিছোঁ। আৰু যিবোৰৰ ভাল হৈছে বেষ্ট অফ লাক, ৰানিং কৰি থাকক যাতে নেক্সট ৰানিঙত ভাল হয় আৰু আপোনালোকে চাকৰি পায়। তো ভাল লাগিছে, কিন্তু কুৱেশ্যনবোৰ ভালেই আহিছিল, কিন্তু তেওঁ অকণমান পঢ়ি লৈ হৈছেগৈ, অকণমান হ'লেও ভাল হ'লে হৈছেগৈ, মই একেবাৰে চোৱা নাছিলোঁ, একেবাৰেই চোৱা নাছিলোঁ। আৰু আপোনালোকে যদি দিব বিচাৰে তেতিয়াহ'লে দিব পাৰিব নেক্সট যেতিয়া ওলায়। আৰু কিনো ক'ম, আজি ভিডিঅ'টো এইখিনি আছিলে, নেক্সট ভিডিঅ'ত আকৌ লগ পাম। আজি ভিডিঅ'টো বিশেষ একো নাছিলে, জাষ্ট আছিলে এই ফাৰ্ষ্ট ইণ্টাৰভিউ, মানে ফাৰ্ষ্ট নহয় মোৰ এইটো, কিন্তু এনেকুৱা টাইপৰ ইণ্টাৰভিউ ফাৰ্ষ্ট দিব গৈছোঁ, তো এক্সাইটেডো আছিলোঁ, সেইকাৰণে দিও আহিলে এটা এক্সপিৰিয়েঞ্চো হ'ল। তো বাই বাই।